আজি মই আপোনালোকক এটা নতুন ৰেচিপি দেখুৱাম যেটো ৰেচিপি আমি ৰাতিপুৱাৰ সময়তো খাব পাৰো বা দুপৰীয়াৰ সময়তো খাব পাৰো মানে এনেকুৱা নহয় যে আপুনি দুপৰীয়াই খাব লাগিব তেনেকুৱা নহয় কিন্তু মই লাঞ্চ হিচাপে বনাইছো কিন্তু কেতিয়াবা আমি ৰাতিপুৱাও মানে খাও মানে কেতিয়াবা কি হয় আমাৰ বেলেগ মানে ৰুটি সবজি বা অইন কিবা বনাব মন নাযায় তেতিয়া আমি কি কৰো ধৰ একেলগে সবখিনি মিক্স কৰি আমি মানে কুকাৰতে একেলগে হুইসেল মাৰি মানে আধা ঘণ্টাৰ ভিতৰত বা 10-15 মিনিটৰ ভিতৰতে হৈ যায় আৰু জুগাৰটো যদি অলপ সোনকালে মানে থৈ দিয়া যায় তেতিয়া হলে আজি মই দেখুৱালো আপোনালোকক 1.5 গ্লাস চাউল লৈছো চাউলখিনি মই ভালদৰে সাফ কৰি ললো তাৰ পিছত বুটৰ দাইল তাৰ পিছত আমাৰ বুট যেটো আমাৰ মানে সাধাৰণ যেটো আমাৰ বুট বুলি কয় সেই বুটটো বেলেগ অইন নহয় তাৰ পিছত এয়া মই তেল দিছো তেল আধা কাপ দিছো তেল দিয়ে তেলত মই প্ৰথমতে এটা মানে দালচিনিৰ টুকুৰা এটা তাতে দি দিছো তাৰ পিছত ইলাইচি লং এনেকৈ গুটেখিনি মই দি দিছো কেইটামান জালুকো দি দিছো এইখিনিৰ পিছতে মই তেজপাতটো দিছো এটা তেজপাত মই টুকুৰা কৰি লৈছো চিঙি তাৰ পিছত এইখিনি লৰা মই ইয়াতে পিয়াজ দুটা কাটি থৈছো সেই পিয়াজখিনি মই এতিয়া দি দিম এই পিয়াজখিনি মই অলপমান ৰঙা হ'বলৈ দিম মানে অকনমান কালাৰ আহালৈকে ৰাখিম বহুত কালাৰ আহিব নালাগে এয়া মই কেঁচা জলকীয়াও 3টা মান কাটি থৈ দিছিলো সেইখিনিও মই ইয়াতে দি দিলো আৰু এয়া মই লৰাই লৈছো লৰাই লৈ মই ইয়াতে যিখিনি আমাৰ ধৰ আদা নহৰু পেষ্ট মই 1 চামুচ বেছিকৈ মানে 1 চামুচ ভৰ্তিকৈ দি দিছো এইখিনি লৰাই লম তাৰ পিছত মই যিখিনি আমাৰ বুট আৰু বুটৰ দাইল তাৰ পিছত আৰু যিখিনি মই মানে কাটি থৈছো বা ধুই থৈছো সেই গুটেখিনি মই ইয়াতে দিম এই প্ৰথমতে মই বুটখিনি দি দিলো তাৰ পিছত মই বুটৰ দাইলখিনি দিম এই দালিখিনি বা দাইলখিনি আৰু বুটখিনি মই ৰাতিয়ে ভিজাই ৰাখিছিলো এয়া মই ৰাতি ভিজোৱা বুট আৰু দাইল অলৰেডি সিজিয়ে আছে কাৰণ ৰাতিপুৱাৰ সময়ও নহয় ঠিক 11টা মান বজাত ৰাতিপুৱাৰ সময়ত মই বনাবলৈ আৰম্ভ কৰিছো তাৰ পিছত এয়া মই শুকান মছলা যি আমাৰ হালধি গুৰি জিৰা গুৰি আৰু জলকীয়া গুৰি এই গুটেখিনি মই ইয়াতে দি দিম আধা চামুচ দি দিছো এয়া মই বিলাহী এটা কাটি থৈ দিছো ডাঙৰ বিলাহী এটাই দিছো মই বেছি বিলাহী দিয়া নাই এইখিনি মই ভালদৰে লৰাই লম আৰু অকমান হ'বলৈ দিম যাতে গুটেখিনি আমাৰ ভালদৰে অকমান যাতে আমাৰ কি হয় যিখিনি আমাৰ মছলা আছে মছলা তেল গুটেখিনিতে যাতে গুলি যোৱাৰ দৰে হয় অকমান আৰু এয়া মাংস মানে মই কালি এটা ৰেচিপি বনাইছিলো যেটো ৰেচিপি হৈছে আমাৰ মটন কাবাব বুলি কৈ মই লিখিছিলো সেই মটন কাবাব বনাওতে মই আনা মাংস ৰৈ গৈছিল সেই মাংসখিনি মই অকনমান মজাই ৰাখিছিলো যেটো আমি অকনমান হালধি নিমখ দি মই কেৰাহীত থৈ দিছিলো ভালদৰে গৰম কৰি সেইখিনি অকনমান মই ইয়াতে দি দিছো ইয়াৰ পিছত মই জালুকৰ গুৰি আধা চামুচ দি এয়া মই ভালদৰে লৰাই লৈছো দেখিছে আপোনালোকে আৰু ধুনিয়াকৈ অকমান সিজাৰ দৰে হৈছে গতিকে তাৰ পিছত মই ইয়া চাউলখিনিও মই ভালদৰে ধুই ৰাখিছিলো সেইখিনি মই ইয়াতে দি দিছো এই গুটেখিনি মই ভালদৰে মিক্স কৰিলেই নহব এইখিনি যাতে ইয়াত যেটো অকমান পানী আহে চাউলতো থাকে পানী বা যিখিনি আমি মছলা দিওতে অলপমান পানী দিছিলো সেইখিনিটো বিলাহী দিয়াৰ পিছতো অকমান পানী আহিছে সেই গুটেই পানীখিনি ভালদৰে খুহি নোযোৱালৈকে মই লৰাই থাকিম এয়া খুহি গল গতিকে তাৰ পিছত মই 2 মিনিট 3 মিনিট পুৰা লৰাইছো তাৰ পিছত মই ইয়া পানী দিছো 1 গ্লাস চাউলৰ হিচাপত মই 1.5 গ্লাস পানী দি দিছো এয়া মই 1.5 গ্লাস চাউল দিছিলো গতিকে আৰু আধা গ্লাস চাউলৰ হিচাপত 1 গ্লাস পানী মই দি দিছো তাৰ পিছত 1 চামুচ নিমখ ইয়াতে মই দি দিছো এইখিনি মই ভালদৰে লৰাই লৈ মই এটা কুকাৰৰ ঢাকনি বন্ধ কৰি দিম মাত্ৰ দুটা হুইসেল অহালৈকে মই ৰাখিম তাৰ পিছত মই হুইসেল খুলি নিদিও যেতিয়ালৈকে ঠাণ্ডা নহয় তেতিয়ালৈকে মই নুখুলো এয়া মই দুটা হুইসেল খেই গৈছে গতিকে ঠাণ্ডা হ'বলৈ মই ৰাখি দিছো এয়া নিজেই ঠাণ্ডা হৈছে তাৰ পিছতহে মই ঢাকনি খুলিছো দেখিছে কি ধুনিয়া আমাৰ এয়া চিনি বুলিও ক'ব পাৰি বা পোলাও বুলি ক'ব পাৰি আপুনি যি হিচাপে কয় এতিয়া আপুনি যি হিচাপে খাই দুপৰীয়াৰ মানে আমাৰ কি হয় দুপৰীয়াৰ আহাৰ হিচাপেও খাব পাৰে আৰু ৰাতিপুৱাৰ আমাৰ নাস্তা হিচাপেও খাব পাৰি গতিকে এটা ধুনিয়া ৰেচিপি মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো আপোনালোকে মোৰ ভিডিওটো লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব
যদি মোৰ ভিডিঅ' আজি নতুনকৈ চাই আছে আগতে যদি মোৰ সাবস্ক্ৰাইব কৰা নাই তেনেহলে আজি সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব বহুত কষ্ট কৰি বহুত চেষ্টা কৰি মই আপোনালোকক নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ আজিলৈ এৰিছোঁ বাই বাই ফ্ৰেণ্ডছ